everyone, hopoluke swagatam janaisu more onnoiti video loi aka kor apnalok sokolore bhal aru aji video tu moi rati start korisu rati mane etia 10 tai bajile bhat pani khai hobo ahilu hobo ahi video tu start korilu aru ohakali ami rati ba butapani aru moi cycle chalabole jam cycle kon kina pra cholai asu paru majhe majhe kintu dekhua hua nai karon iman rati ba video korbo mon na jay e karone dekhua no hoy e karone aji ratie video tu start korisu mane agdina kon ratie kori thoisu tetia he mon jabo rati ba ohakali dekhom cycle chalabo jua gotike ohakali rati ba 5 ta bajat lok pai asu ki hol biscuit lage Good morning. Cycle chalabo jua nohol aji mane ratipa saitar pra borokhun LMD uthu tar bisot olop moi bisote saisu dom dharakhar borokhun ahel borokhunot ar jabo nor cycle chalabo aru etia banaisu lal cha e pale aru yar gorom pani glass khai lisu moi khodai ratipa ek glass gorom pani khaui baro ratipa ek glass gorom pani re din tu arambho hoy biscuit moi pani khalu oi khabo dinu ai upor মই ইউটিউবত ভিডিও কৰা আগৰ পৰাই কৰো আৰু গতিকে তাৰ পৰাই মই এজোৰ ৰাখিছো এজোৰ খুব পছন্দ হল মানে কাৰণে মই নিজৰ কাৰণে এজোৰ চিলাই ললো এটো সিলভাৰ গুণাত আছে আৰু ব্লাউজটো হৈছে ইয়াৰ এটো মই হাতটো এনেকে দিছো আৰু ইমান দীঘলকৈ এনেকুৱাই পিন্ধো মই গতিকে ব্লাউজটো খুব ধুনিয়া আৰু খুব ধুনিয়াকৈ চিলাই দিছে মোক কাপোৰযোৰ আৰু মেখেলাখন দেখুৱাই আছো ৰব আৰু ইয়াৰ মেখেলাখন হৈছে এখন কাপোৰজোৰৰ কালাৰটো যে কেনেকুৱা মৰম লাগিছে এইযোৰ এযোৰ ইয়াৰ কালাৰটো বহুত ধুনীয়া কেমেৰাত ইমান কালাৰবিলাক নাহে আচলতে ইমান ভালদৰে কিন্তু এনেই কাপোৰযোৰ বহুত ধুনীয়া কালাৰটো মানে দুটা দুটা কালাৰ থকা নিচিনা আৰু এইখন হৈছে মেখেলা ৰব এইখন হৈছে মেখেলা চাদৰ এই দুযোৰে আনিছোঁ চিলাই পিন্ধিব লাগিব আৰু এতিয়া পিন্ধিলে দেখুৱাম বাৰু আৰু এইখিনিতে আপোনালোকক এটা গুড নিউজ দিওঁ যিহেতু মই আগতে কৈছিলোঁ মোৰ দাদা দুজন বুলি আমাৰ ডাঙৰ দাদাৰ বিয়া ঠিক হৈছে ছোৱালী টংলাৰ ওচৰতে হয় টংলাত নহয় কিন্তু টংলাৰ ওচৰতে হয় বিয়া কেতিয়ালৈ এতিয়ালৈকে বিয়াৰ তাৰিখ লোৱা নাই কিন্তু সোনকালেই হ'ব আৰু কেইদিনমান পিছতে তেওঁলোকৰ মানে ছোৱালী ঘৰৰ মানুহ আহিব আমাৰ ঘৰলৈ আমি যাম তেতিয়া দেখুৱাম বাৰু মই আৰু মোৰ চুলিখিনি ইমান বেয়া হৈছে মানে তো এইবাৰ ভাবিছোঁ মই চুলিখিনি দীঘল কৰি ৰাখিম আৰু মোৰ কেইগৰাকীমান ছাবস্ক্ৰাইবাৰেও কৈছে বা চুলিখিনি দীঘল কৰি ৰাখিবা এইবাৰ বুলি গতিকে এইবাৰ মই চুলিখিনি দীঘল কৰিম বহুত বেছি দীঘল নকৰোঁ চম্ভালিব দিগদাৰ হয় যিহেতু মোৰ আগতে চুলি বহুত বেছি দীঘল আছিল আৰু মই গম পাওঁ চম্ভালাত কিমান কষ্ট হয় সেইকাৰণে অকণমান দীঘল কৰিম আৰু এতিয়াতকৈ অকণমান দীঘল কৰিম আজি ব্ৰেকফাষ্টত ভাতেই লৈছোঁ খাব ৰাতিৰে ভাত আছিল সেইকাৰণে ভাবিলোঁ ভাতকেইটাকে খাওঁ অকণমান চাটনি কৰি লৈ ৰাতিপুৱাটো খোৱা হৈ গ'ল তেনেকৈ আৰু ৰাতিৰ ভাত থাকিলে আমাৰ প্ৰায়ে তেনেকেই মানে এনেকেই খোৱা হয় আৰু কেতিয়াবা পানী ঢালি খাওঁ কেতিয়াবা বতৰটো যদি অকণ ঠাণ্ডা থাকে পানী নাঢালি তেনেকৈ চাটনি এটা কৰি লৈ আৰু খাওঁ আৰু আজি দুপৰীয়া বনাম হেৰি লুচি আৰু মাংস মই আজি প্ৰথমবাৰৰ কাৰণে মানে বিয়াৰ পাছত ইয়াতে প্ৰথমবাৰৰ কাৰণে আজি মই মাটন বনাম এনেই মই আগতে বনাইছোঁ ছোৱালী দিনত কিন্তু বহুত আগতেই বনাইছিলোঁ এতিয়া আজি বনাম চাওঁ কি হয় তাকে ৰেচিপিটো মই দি দিম বাৰু কেনেকৈ বনাওঁ কি কৰোঁ এতিয়া যাওঁ মই পাকঘৰ মাংস বনোৱাৰ গোটেই যোগাৰখিনি কৰি লওঁ তাৰপাছত দেখুৱাই আছোঁ মাংসখিনি ভালদৰে ধুই লোৱাৰ পাছত মেৰিনেট কৰি থ'ম মেৰিনেটৰ বাবে মই দিছোঁ এচামুচ নিমখ এচামুচ হালধি আৰু এচামুচ জিৰা গুড়ি আৰু লগতে দিছোঁ অকণমান ৰেড চিলি পাউডাৰ আৰু দিছোঁ মই অকণমান থেতালি ৰখা আদা নহৰু আৰু মিঠাতেল এইখিনি মই এতিয়া হাতেৰে ভালদৰে সানি ল'ম তাৰপিছত মই আধা ঘণ্টাৰ বাবে এইখিনি ফ্ৰিজত ৰাখি দিম তেলখিনি গৰম হোৱাত মই প্লেটত দেখুৱাওঁ আটাইখিনি মছলা একেলগে তেলত দি দিম এতিয়া দিছোঁ মই মেৰিনেট কৰি ৰখা ছাগলীৰ মাংসখিনি ইয়াত মই কালাৰৰ বাবে অকণমান কাশ্মীৰী মিৰ্চ পাউডাৰ ব্যৱহাৰ কৰিছোঁ এইটো অপশ্যনেল হয়
এতিয়া মই ইয়াত দিম পিয়াজ পিয়াজখিনি মই আগতে দিয়া নাই নহলে জ্বলি যাব এতিয়া দিছো মই ইয়াত আকৌ অকণমান জিৰা গুড়ি আৰু অকণমান ধনিয়া গুড়ি মাংখৰ পৰা উলুৱা পানীখিনি হুকুৱাৰ পাছত মই ইয়াত দিছো বিলাহী আৰু এতিয়া মই মাংখখিনি ভালদৰে ভাজি লম আধা ভজা হোৱাত ইয়াত মই দিছো খুন্দি ৰখা আদা নহৰু আৰু তিনিটা নহৰু মই গুটা কৈ দিছো এতিয়া মই কম জুইত মাংখখিনি 10 মিনিটৰ কাৰণে ভাজিম এতিয়া ইয়াত মই দিছো গুটা আলু মই আলুটো গুটা কৈ ভাজি লৈছো ডাঙৰ আলু লোৱা নাই মন কৰিব মই একদম হৰু আলু লৈছো আৰু এনেকৈ দিলে খাবলৈ বহুত ধুনিয়া হয় মাংখখন মোৰ ভজা হৈ গৈছে দেখি গমে পাইছে সাগে আৰু ছাগলীৰ মাংস খুব ধুনিয়া কৈ ভাজিব লাগে তাৰ পিছতহে পানী ব্যৱহাৰ কৰিব লাগে আধাতে পানী দিলে খাবলৈ একদম বেয়া হৈ যাব এতিয়া মই ইয়াত দিছো গৰম পানী একদম উতলা গৰম পানী ব্যৱহাৰ কৰিছো আৰু ইয়া মাংখখিনি কেৰাহীত এক উতল আহাৰ পিছত মই প্ৰেছাৰত দিম আৰু আপোনালোকে যদি প্ৰেছাৰত নিদিয়ে তেতিয়া হলে পানী দিয়াৰ পাছত একদম কম জুইত বেছি সময়ৰ কাৰণে ঢাকনিখন লগাই ৰাখিব তেতিয়া মাংখটো ধুনীয়াকৈ সিজি যাব মাংখখিনি কুকাৰত দিয়াৰ পিছত তিনিৰ পৰা চাৰিটা চিটি মাৰিবলৈ দিম আৰু আনফালে পেহি আৰু মই লুচিখিনি বনাই আছো আৰু এনেকে লুচি ফুলিলে মনটো ভাল লাগি যায় ন লুচি আৰু মাংস বনোৱা হৈ গ'ল এতিয়া খাবলৈ ৰেডি কৰিছো আৰু আপোনালোকে নেক্সট যেতিয়া মাটন বনাই তেতিয়া মই বনোৱাৰ দৰে এবাৰ আলুটো গোটাকৈ দি চাব আৰু লগতে নহৰুটো গোটাকৈ দি চাব আৰু খাই উঠি মোক জনাব কেনেকুৱা পায় নহৰুটো খাবলৈ সঁচাকৈ বৰ ধুনীয়া হয় কাৰণ ইয়াৰ কেঁচা গোন্ধটো একেবাৰেই নাথাকে আৰু আলুটোতো ক'বই নালাগে বহুত ভাল লাগে গুড ইভিনিং এভৰিৱান লুচি মাংস খালোঁ আৰু সকলোৱে বহুত ধুনীয়া হোৱা বুলি কৈছে আৰু মোৰ ৰুমত একেটা দেখিছেনে একেটা মই অৰ্ডাৰ দি আনিছোঁ মই ব্লগ 39ত কৈছিলোঁ যে আপোনালোকৰ কাৰণে স্পেচিয়েল ভিডিঅ' এটা আহি আছে বুলি আৰু সেই স্পেচিয়েল ব্লগটো হৈছে মই নিজৰ ৰুমটো অকণমান বেলেগ ধৰণে সজাই ল'ম বুলি ভাবিছোঁ অতি সোনকালে আপোনালোকলৈ ৰুম মেক অভাৰ ভিডিঅ' এটা লৈ আহিম কিন্তু বস্তু কেইটামান অৰ্ডাৰ কৰিছোঁ এপত এপতকৈ আহি আছে সেইকাৰণে ভিডিঅ'টো কৰিব পৰা নাই আৰু যদিহে পাৰোঁ মই তেতিয়াহ'লে নেক্সট ভিডিঅ'ত কৰিবলৈ চেষ্টা কৰিম অৰ্ডাৰ দিয়া বস্তুকেইটা যদিহে আহি পায় আৰু যদি আহি নাপায় তেতিয়াহ'লে মই তাৰ পিছৰ ভিডিঅ'টোত নিশ্চয় মই দেখুৱাবলৈ চেষ্টা কৰিম কিছুমান বস্তু একেলগে অৰ্ডাৰ দিলেও একেদিনাখনেই আহি পোৱা নাই সেইকাৰণে অসুবিধা হৈছে গতিকে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে পুনৰ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে